ঢিঙৰ কালি যিটো ঘটনা হ'ল এই ঘটনাটোক তীব্ৰ গৰিহণা জনাইছোঁ। 10 বছৰীয়া কিশোৰীক হত্যা মানে ৰেপ কৰি মূৰ্খ অৱস্থাত অজ্ঞান অৱস্থাত পেলাই থৈ গৈছে মূৰ্মূৰ্খ অৱস্থাত। ইয়াতকৈ দুখজনক আৰু ইয়াতকৈ বেদনাজনক কথা হ'ব নোৱাৰে। অসমীয়া হিচাপে সকলো অসমীয়া ওলাই আহিব লাগে, এইটো মাত মাতিব লাগে আৰু আৰক্ষী প্ৰশাসনকে হওক বা অসম চৰকাৰক আমি আহ্বান জনাইছোঁ কঠোৰতকৈ কঠোৰতম ব্যৱস্থা ল'ব লাগে দোষীৰ ওপৰত। আৰু মুখ্যমন্ত্ৰীয়ে সেইদিনা কোৱাৰ দৰে 22টা ঘটনা সেইদিনা হৈছিল, আজি আৰু এটা এড হ'ল। এইবিলাকতো আমি জানি আছোঁ, নজনাকৈ কিমান ঘটনা হৈছিল। আকৌ যদি এনেকুৱা মিয়াৰ আকৌ এনেকুৱা উৎপাত আৰম্ভ হয় তেতিয়াহ'লে আমাক ক'ব যে আমি আকৌ ৰাজনীতি আৰম্ভ কৰিছোঁ, কিয় সেইসকলে নামাতে, আজি কে সেইসকল কিয় নিৰপেক্ষ হৈ আছে। মোৰ অনুৰোধ থাকিল সেইসকললৈকে যে আপোনালোকেও ৰাজনীতিৰ ঊৰ্ধত থাকে, আজি কংগ্ৰেছ UDFয়ে এইটোত এক বৃহৎ ভূমিকা লওক। আমিতো ল'মেই, আমিতো এছেম্বলিত আমি এইটো উত্থাপন এইটো কমেই এই কথাটো, কিন্তু এই বিষয়ে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি বহুদিনৰ পৰা আপোনালোকক কৈ আহিছে আৰু মই ভাবোঁ যে এই ব্যৱস্থাটোৰ ওপৰত এখন আইন আনিব লাগে আৰু ইয়াৰ ওপৰত ব্যৱস্থা ল'ব লাগে। কালি এই আইনবিলাক লৈ পেলাই বিভিন্ন টিভি চেনেলত বা ইলেক্ট্ৰনিক মাধ্যমত ডিছকাশ্যন হৈছে, ময়ো গৈছোঁ, কিন্তু তেওঁলোক একেবাৰে ওলোটা চৰিত্ৰ লৈ আছে। মই এইকাৰণে কৈছোঁ যে আমচুৱে যে অকল তেওঁলোকে তোমালোকে আপোনালোকে যে এটা মাইনৰিটিৰ অকল মাত মাতি থাকে, কি আপোনালোক অসমৰ নহয় নেকি, আপোনালোক কি ভাৰতৰ নহয় নেকি, আজি এনেকুৱা হত্যাত আপোনালোকে কিয় গৰিহণা নিদিয়ে। মই ভাবোঁ সেইটোৰ ওপৰত এক বিহিত ব্যৱস্থা লোৱাটো আমচুৰো দৰকাৰ, আমচুৰো দৰকাৰ। তেওঁলোকে এইটোৰ ওপৰত প্ৰতিবাদ কৰিব লাগে আৰু বৰঞ্চ তেওঁলোকে বেছিকৈ প্ৰতিবাদ কৰিব লাগে।